শিশুৱে শিক্ষাৰ ক্ষেত্ৰত কৃতিত্ব লাভ কৰিব। মাত্ৰ বাস্তৰ এই নিয়ম অনুসৰি অধ্যয়ন কক্ষটো বনাওক। আজি আমি শিশুৰ অধ্যয়ন কক্ষৰ লগত জড়িত বাস্তু নিয়মৰ বিষয়ে ক'ম। যদি আপুনি এই নিয়মবোৰ মানি চলে তেতিয়া শিশুৱে শিক্ষাৰ ক্ষেত্ৰত ভাল প্ৰদৰ্শন কৰিব পাৰিব। শিশুসকলৰ মনৰ অস্থিৰতা শান্ত নোহোৱালৈকে পঢ়া শুনা কৰিবলৈ ভাল নালাগে। বহুবাৰ পিতৃ মাতৃয়ে ল'ৰা ছোৱালীক পঢ়িবলৈ বাধ্য কৰে, কিন্তু তথাপিও ল'ৰা ছোৱালীবোৰে পঢ়িব নোৱাৰে। যদি আপুনিও এনে সমস্যাৰ সন্মুখীন হৈছে তেন্তে আপোনাৰ সিদ্ধান্তবোৰ শিশুটিৰ ওপৰত আৰোপ কৰাৰ পৰিৱৰ্তে আপুনি বাস্তৰ কিছুমান নিয়ম চেষ্টা কৰা উচিত। বাস্তৰ এনে কিছুমান ব্যৱস্থা আছে যিবোৰ যদি আপুনি শিশুৰ পঢ়া কোঠাত কৰে তেন্তে শিক্ষাৰ ক্ষেত্ৰত বহুতো শুভ ফলাফল লাভ কৰিব পাৰে। এই উপায়বোৰৰ বিষয়ে জনা যাওক। এই বাস্তুবোৰ আপোনাৰ সন্তানৰ শোৱনি কোঠাৰ বাহিৰত ৰাখক। অভিভাৱকসকলে কেতিয়াও শিশুক বিভ্ৰান্ত কৰা বস্তুবোৰ অধ্যয়ন কক্ষত ৰাখিব নালাগে। উদাহৰণস্বৰূপে আপুনি টিভি, আৱৰ্জনা, আলোচনী আদি ৰাখিব নালাগে শিশুৰ অধ্যয়ন কক্ষত। শিশুৱে পঢ়া শুনা কৰা কোঠাটো খোলা থাকিব লাগে, সূৰ্যৰ পোহৰ থাকিব লাগে আৰু প্ৰতিদিনে পৰিষ্কাৰ কৰিব লাগে। শিশুৱে পঢ়া কোঠাটোৰ ৰঙৰ কথাও মনত ৰাখিব লাগে। শিশুৰ কোঠাটো কেতিয়াও গাঢ় ৰঙেৰে ৰং নকৰিব। বাস্তুত ইয়াক সঠিক বুলি গণ্য কৰা নহয়। সেয়েহে আপুনি ভুল কৰিলেও শিশুৰ কোঠাটো কেতিয়াও ক'লা, নীলা বা ৰঙা ৰং কৰিব নালাগে। ই শিশুৰ শিক্ষাত সমস্যাৰ সৃষ্টি কৰিব পাৰে। অধ্যয়ন কক্ষৰ বাবে এই দিশটো আটাইতকৈ শুভ। শিশুৰ অধ্যয়ন কক্ষৰ উত্তৰ পূব দিশ হ'ব। সেয়েহে শিশুৰ মন অধ্যয়নত নিয়োজিত হ'ব। ইয়াৰ লগতে তেওঁৰ বুদ্ধিও তীক্ষ্ণ হ'ব। যদি আপুনি শিশুৰ পঢ়া কোঠাটো ভুল দিশত নিৰ্মাণ কৰে ই তেওঁলোকৰ মনোযোগকো বিঘ্নিত কৰিব পাৰে। টেবুলখন এনেদৰে ৰাখক। শিশুৰ পঢ়া টেবুলখন কেতিয়াও দেৱালত লাগি ৰাখিব নালাগে। ইয়াৰ লগতে ঘৰুৱা সামগ্ৰী বা শিশুৰ মনোযোগ বিক্ষিপ্ত কৰা যিকোনো বস্তু টেবুলত ৰাখিব নালাগে। আপুনি শিশুৰ কিতাপবোৰ টেবুলত ৰাখিব লাগে। ইয়াৰ লগতে আপুনি টেবুলত মাতা সৰস্বতীৰ এটা মূৰ্তি বা ছবি ৰাখিব পাৰে। ই শিক্ষাৰ ক্ষেত্ৰত শিশুসকলকো উপকৃত কৰে। এই বস্তুবোৰ অধ্যয়ন কক্ষলৈ আনিব নালাগে। শিশুসকলে অধ্যয়ন কৰা কোঠাত খাব নালাগে আৰু জোতা আৰু চপ্পল লৈ সেই কোঠালৈ আহিব নালাগে। আপুনি অধ্যয়ন কক্ষত যিমানেই বিশুদ্ধতা প্ৰয়োগ কৰিব সেই কোঠাটো সিমানেই ইতিবাচক হৈ থাকিব। ই শিশুসকলৰ স্মৃতিশক্তি শক্তিশালী কৰে আৰু তেওঁলোকে শিক্ষা জীৱনত সমস্যাৰ সন্মুখীন হ'ব নালাগে।